এয়া আকৌ বন্ধুসকল এখন চিমেণ্ট নদী আৰু এখন চিমেণ্ট দলং তলত দেখিছেনে সেইখন নদীখন এয়া পানী বৈ আছে এয়া একদম বঢ়িয়া এয়া কামত গৈ আছে দেই বন্ধুসকল বৰষুণো পৰিছে দেখিছেনে কামত গৈ আছে ইফালে আকৌ এইটো এটা দুজনে গৈ আছোঁ মানে দেই একদম কি কৰিবি আৰু দুখীয়া জীৱন মানে শান্তি নাই আৰু বন্ধুসকল কি কৰিবি আৰু মই অহা বাৰত জন্ম ল'লে মানে বন্ধুসকল আপোনালোকে আশীৰ্বাদ কৰিব ধনী ঘৰ যাতে জন্ম হওঁ একদম মানে বৈকুণ্ঠপুৰীত যাতে জন্ম হওঁ ঈশ্বৰে যাতে তেওঁৰ চৰণত যাতে আঁকোৱালি লয় আৰু তেওঁৰ চৰণত যাতে মই ঠাই পাওঁ সেয়েহে আপোনালোকে আশীৰ্বাদ কৰিব বন্ধুসকল একদম মানে এইবাৰ দুখীয়া ঘৰত জন্ম লয় একদম শান্তি নাই মানে সদায় কাম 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 কি কৰিবি আৰু কামটোতো বাৰু সকলোৰে ন বন্ধুসকল ধনী মানুহৰো কামেই থাকে কিন্তু তথাপিও অলপ আৰাম হয় দেচোন দুখীয়া মানুহ বেছি মানে কামটো আমাৰ কষ্ট বহুত হাৰ্ড কাম কষ্ট কাম সেয়েহে কি কৰিবি আৰু সেইকাৰণে অলপমান কষ্ট পাইছোঁ সেয়েহে আপোনালোকে আশীৰ্বাদ কৰিব যাতে অহা জন্মত অলপ ধনী ঘৰত জন্ম হওঁ অলপমান তথাপিও গাড়ী ওপৰত ঘূৰি ফুৰিব পাৰিম আৰু ঘৰৰ ভিতৰতে বহি ধৰ যিকোনো কামবিলাক কৰিব পাৰিম এতিয়াতো আৰু ৰ'দ বৰষুণ দুখীয়া ঘৰত জন্ম লয় ধনী ঘৰত জন্ম হ'লে মানে একদম অফিচৰ ভিতৰত সোমাই থাকি একদম ধুনীয়াকৈ লিখা লিখি কামহে কৰি থাকিব লাগে ন বঢ়িয়া তই বন্ধুসকল এয়াই দেই কামলৈ আহি আছোঁ একদম কামৰ জেগাতে আছোঁ এয়া লাল চাহ খাবৰ কাৰণে একদম পূৰা বনাই ল'লোঁ এয়া আপোনালোকে দেখিছেনে কামৰ জেগাতে আছোঁ দেই বন্ধুসকল মানে এনেকুৱা সুস্তি লাগিছে এলেহুৱা লাগিছে সেয়েহে ভাবিলোঁ লাল চাহ অলপ বনাওঁ লাল চাহ অলপ বনালোঁ আৰু বনাই কেনে খালে মানে অলপ মানে এলেহুৱা ভাৱটো বা সুস্তি ভাৱটো দূৰ হ'ব নেকি সেয়েহে বনালোঁ বন্ধুসকল এয়া একদম ধুনীয়াকৈ এয়া দেখিছেনে বনাই ল'লোঁ দেই একদম মজা এয়া চাওক বন্ধুসকল ইফালে আকৌ এয়া একদম মানে বিস্কুটো লৈ আহিছোঁ দেই ঘৰৰ পৰা আহোঁতে এয়া কাটা বিস্কুট নে কি বুলি কয় জানো এয়া একদম এইফালে এয়া লাল চাহ বনাই ল'লোঁ দেখিছেনে এইয়া একদম মজাকৈ বনাই ল'লোঁ এতিয়া খাব লাগিব আমাৰ গিলাচ আকৌ এয়া সেইটোৱেই বন্ধু এয়া আমি তিনিজন আহিছোঁ আজি মই বাৰু এই টিফিন বাতিতে খাম এয়া কামৰ জেগাতে আছোঁ এয়া দেখিছেনে আপোনালোকে শিলবোৰ সেইটো আমাৰ দেউতা আহি আছে খাবৰ কাৰণে চাহ খাবৰ কাৰণে এয়াই আৰু বঢ়িয়া খাই দিব লাগিব আৰু খাই দিওঁ এইয়া বন্ধুসকল চাহ একদম বিস্কুট পূৰা একদম পেকেট খুলি দিয়া গ'ল দেই এয়া ধুনীয়াকৈ বাকি ল'লোঁ আৰু